এটা বান পৰ্যটনৰ ঘোষণা কৰিব খুজিছে, বান চাবলৈ যাব, 60 লাখ টকীয়া গাড়ী লৈ বান পৰ্যটন কৰিবলৈ বিচাৰিছে। হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে এই বানৰ এই প্ৰলয়ংকাৰী অৱস্থাটোৰ পৰা পৰিত্ৰাণ পাবলৈ ৰাইজক সকাহ দিবলৈ যিধৰণে তৎপৰতা অৱলম্বন কৰিব লাগিছিল সেইধৰণে কৰা নাই। নৰেন্দ্ৰ মোদীক লৈ গদগদ এইখন চৰকাৰ। নৰেন্দ্ৰ মোদীয়ে অষ্টলক্ষী বুলি কৈছিলে অসমক, উত্তৰ পূৰ্বাঞ্চলক। আজি কি হ'ল? হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে এই বানৰ এই প্ৰলয়ংকাৰী অৱস্থাটোৰ পৰা পৰিত্ৰাণ পাবলৈ ৰাইজক সকাহ দিবলৈ যিধৰণে তৎপৰতা অৱলম্বন কৰিব লাগিছিল সেইধৰণে কৰা নাই। তেওঁলোকে মুখত কৈ আছে বহুত কথা, কিন্তু তেওঁলোক ব্যৰ্থ হৈছে। আপোনালোকে জানে যে অসমৰ, মই ক'লো, 31খন জিলা, 31খন জিলাত মানুহ ককবকাই আছে, আৰু তেওঁলোকে এই গোটেই ইছ্যুটো যেন একোৱে হোৱা নাই অসমত, এনেকুৱা এটা ছবি, এনেকুৱা এখন ছবি দাঙি ধৰিবলৈ চেষ্টা কৰিছে। এগৰাকী মন্ত্ৰীয়ে, পীযুষ হাজৰিকা তেখেতৰ নাম, এই মন্ত্ৰী ডাঙৰীয়াই 60 লাখ টকীয়া গাড়ী লৈ তেওঁ বানপানী চাবলৈ গৈছে, আৰু কৈছেও নিজে যে মই 60 লাখ টকা দি এই গাড়ীখন লৈছোঁ বানপানী চাবলৈ। সেইটোত আমাৰ আপত্তি কৰিবলগীয়া একো নাই, পইচা কৰিছে, 60 লাখ নালাগে, 1 কোটি টকীয়া গাড়ী লওক, তাত আমাৰ ক'বলৈ একো নাই। কিন্তু আমাৰ ক'বলগীয়া আছে যে ৰাষ্ট্ৰীয় দুৰ্যোগ সাহাৰ্য পুঁজিৰ 1 টকাও ধন আনিব নোৱাৰাটোত আমাৰ আপত্তি আছে। তেওঁলোকে যদি ক'লেহেঁতেন যে ৰাষ্ট্ৰীয় দুৰ্যোগ সাহাৰ্য পুঁজিৰ পৰা আমি 60 কোটি টকা বান সাহাৰ্য হিচাপে অসমৰ ৰাইজলৈ আনিছোঁ, তেতিয়াহ'লে ভাল পালোহেঁতেন। সেইজন হিমন্ত বিশ্ব শৰ্মাই, আপুনি জানে যে নৰেন্দ্ৰ মোদীক লৈ গদগদ এইখন চৰকাৰ। নৰেন্দ্ৰ মোদীয়ে অষ্টলক্ষী বুলি কৈছিলে অসমক, উত্তৰ পূৰ্বাঞ্চলক। আজি কি হ'ল? 2000, আপোনালোকে চাওক যে যিটো ষ্টেট ডিজাষ্টাৰ ৰেছপন্স ফাণ্ড, ৰাজ্যিক দুৰ্যোগ সাহাৰ্য পুঁজি, সেইটোৰ কাৰণে 40-45 কোটি টকা দি আছে কেন্দ্ৰই, ৰাজ্য চৰকাৰ। কিন্তু ৰাষ্ট্ৰীয় যিটো ডিজাষ্টাৰ ৰেছপন্স ফাণ্ড, ৰাষ্ট্ৰীয় দুৰ্যোগ সাহাৰ্য পুঁজি, তাৰ পৰা আজিলৈকে অসমক চূড়ান্তভাৱে বঞ্চনা কৰা হৈছে, পইচা দিয়া নাই।